নমস্কার, প্রথম সংবাদলৈ স্বাগতম। স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ। ৰাজ্যত ভয়াবহ ৰূপ ধাৰণ কৰিছে এটা মাৰাত্মক কৰোনা ভাইৰাছে। শিশুটিয়াকৈ 500 ঘৰত বৃদ্ধি পাবলৈ ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা। দেওবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 735 গৰাকী, ইয়াৰে 552 গৰাকী কৰোনা আক্ৰান্ত হ'ল গুৱাহাটীত। মহানগৰীত অধিক দ্ৰুত গতিত বৃদ্ধি পাবলৈ ধৰিছে গণ সংক্ৰমণ। গুৱাহাটীত মহানগৰীত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে মুঠ 3293 গৰাকী লোক। ৰাজ্যত 11736 গৰাকী লৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। অৱশ্যে ঘৰলৈ উভতিছে আৰোগ্য হৈ 7433 গৰাকী আক্ৰান্ত। এই পৰ্যন্ত চিকিৎসাধীন হৈ থকা কৰোনা আক্ৰান্তৰ সংখ্যা হৈছে 4284 গৰাকী। ৰাজ্যত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে 14 গৰাকী লোকৰ। পুনৰ এবাৰ জনাইছো এই সন্দৰ্ভত সবিশেষ। ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে এতিয়া মাৰাত্মক কৰোনা ভাইৰাছে আৰু শেহতীয়াকৈ 500 ঘৰত বৃদ্ধি পাবলৈ ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যাই। দেওবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 735 গৰাকী লোক আৰু ইয়াৰে 552 গৰাকী কৰোনা আক্ৰান্ত হৈছে গুৱাহাটীত। মহানগৰীত অধিক দ্ৰুত গতিত বৃদ্ধি পাবলৈ ধৰিছে গণ সংক্ৰমণ। য'ত নেকি লকডাউনো চলি আছে তাৰ মাজতো কিন্তু বৃদ্ধি পাবলৈ ধৰিছে গণ সংক্ৰমণ। গুৱাহাটীত মহানগৰীত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে সৰ্বমুঠ 3293 গৰাকী লোক আৰু এতিয়ালৈকে ৰাজ্যত 11736 গৰাকীলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যাই। অৱশ্যে সেই অনুপাতে আৰোগ্য হৈ ঘৰলৈ উভতিছে 7433 গৰাকী লোক। পৰ্যন্ত চিকিৎসাধীন হৈ থকা কৰোনা আক্ৰান্তৰ সংখ্যা 4286 গৰাকী আৰু ৰাজ্যত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 14 গৰাকী। আৰু মহানগৰীত শাক পাচলিৰ খুচুৰা দাম নিৰ্ধাৰণ কৰি দিয়া হৈছে। কৃষি বিপণন পৰিষদ আৰু কামৰূপ প্ৰশাসনৰ বৈঠকত নিৰ্ধাৰণ কৰা হৈছে মূল্য। ঘৰে ঘৰে এতিয়া শাক পাচলি পোৱা হ'ব, ঘৰে ঘৰে ফল মূল পোৱা হ'ব। বেপাৰীয়ে হোম ডেলিভাৰী দিব শাক পাচলি আৰু ফল মূল। সোমবাৰ আৰু বুধবাৰে হোম ডেলিভাৰী দিয়া হ'ব আৰু লগতে যিখিনি মূল্য ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে, কাৰণ প্ৰায় প্ৰতিবাৰে দেখিবলৈ পোৱা যায় যে বিশেষভাৱে শাক পাচলিৰ মূল্য অত্যাধিক কৰি দিয়া হয়, কিন্তু এইবেলি নিৰ্ধাৰণ কৰি দিয়া হৈছে। জিকাৰ মূল্য প্ৰতি কেজি 35 টকা কৰি দিয়া হৈছে, কোমোৰাত প্ৰতি কেজি 30 টকা, পটলত প্ৰতি কেজি 30 টকা, লেচেৰা 40 টকা, তিতাকেৰেলা প্ৰতি কেজি 40 টকা, ৰঙালাও প্ৰতি কেজি 20 টকা, ভেন্দি 30 টকা, বন্ধাকবি 30 টকা, জলকীয়া প্ৰতি কেজি 60 টকা, গাজৰ প্ৰতি কেজি 90 টকা, বীন প্ৰতি কেজি 90 টকা, ভোল প্ৰতি কেজি 30 টকা, তিয়ঁহ 30 টকা, পানীলাও প্ৰতি কেজি 35 টকা, কেঁচা মটৰ প্ৰতি কেজি 85 টকা, কাজি নেমু এটাত 3 টকাকৈ, বেঙেনা প্ৰতি কেজি 40 টকা, ভাতকেৰেলা 46 টকা কেজি, ধনিয়া এমুঠি 5 টকা, কেপচিকাম প্ৰতি কেজিত 80 টকা, নতুন আলু প্ৰতি কেজি 30 টকা, বিলাহী 50 টকা, ওলকবি 40 টকা, কচু 40 টকা, স্কোৱাছত 50 টকা। আমি এখন তালিকা টিভি স্ক্ৰীণত দেখুৱাইছোঁ, এয়া হৈছে নিৰ্ধাৰণ কৰি দিয়া মূল্য। ক'ত কিমান দাম, কাৰণ মহানগৰীত শাক পাচলিৰ খুচুৰা দাম ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে। ঘৰে ঘৰে যিহেতু দিয়া হ'ব, হোম ডেলিভাৰী দিয়া হ'ব বুলি ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে। কুন্দুলিৰ মূল্য 32 টকা ধাৰ্য কৰা হৈছে, ধুন্দুলিৰ 30 টকা ধাৰ্য কৰা হৈছে। এয়া হৈছে যেনেধৰণে মূল্য নিৰ্ধাৰণ কৰা হৈছে সেই অনুপাতে। কাৰণ আমি দেখুৱাইছিলোঁ লকডাউনৰ পূৰ্বে অত্যাধিক মূল্যত বিক্ৰী কৰা হৈছিল শাক পাচলি বা আলুৰ মূল্য বৃদ্ধি হৈছিল, নাটনি হৈ পৰিছিল এটা দিনৰ বাবে। তাৰ পাছতে দেখিবলৈ পোৱা গৈছে যিহেতু আজিৰে পৰা, অৰ্থাৎ আজি সোমবাৰৰ পৰা 6 তাৰিখৰ পৰা কিছু পৰিমাণে দোকান পোহাৰসমূহ খোলা হ'ব, কিন্তু পদপথত পাচলিয়ে দোকান দিব নোৱাৰিব, পাচলি বেপাৰীয়ে বেপাৰ কৰিব নোৱাৰিব, ঘৰে ঘৰে হোম ডেলিভাৰী দিব পাৰিব পাচলি বা ফল মূলে। গতিকে তেনে পৰিপ্ৰেক্ষিতত এক নিৰ্ধাৰণ কৰি দিয়া মূল্য দি থোৱা আছে আৰু সেই মূল্য যেনেধৰণে নিৰ্ধাৰণ কৰা হৈছে সেই অনুপাতেহে মূল্য ল'ব পাৰিব ব্যৱসায়ীসকলে। মহানগৰীত এনেধৰণে খুচুৰা দাম নিৰ্ধাৰণ কৰা হৈছে। আৰু আমি সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মনে আমাক অধিক জনাব এই সন্দৰ্ভত। বিপুল, আমি আপোনাৰ ওচৰলৈ আহিছোঁ। কৰোনা ভাইৰাছৰ এই বৰ্তমান সময়ত যি সম্পূৰ্ণ লকডাউন, এই সম্পূৰ্ণ লকডাউন আৰম্ভ হৈছিলে 29 জুনৰ নিশাৰ পৰা আৰু তেনেক্ষেত্ৰত এই যিটো 14-দিনীয়া যি লকডাউন, এই লকডাউনৰ আৰু কেইটামান দিন বাকী আছে আৰু তেনেক্ষেত্ৰত আজিৰ পৰা গেলামাল দোকানসমূহ খুলি দিয়াৰ সিদ্ধান্ত লৈছে চৰকাৰে কেইটামান ঘণ্টাৰ বাবে। যদি গেলামাল দোকানসমূহ তেওঁলোকে 11টা বজাত দিনৰ আৰম্ভ কৰে তেনেহ'লে 4টা বজাত বন্ধ কৰিব লাগিব। আৰু ঠিক তেনেধৰণে আপুনি শাক পাচলি আৰু ফল মূলৰ কথা কৈছে, শাক পাচলি আৰু ফল মূল ঘৰে ঘৰে দিব লাগিব আজি পুৱা 8 বজাৰ পৰা।
দুটা বজালৈকে তেওঁলোকে দিব লাগিব আৰু দুই বজাৰ পিছত তেওঁলোকে ঘৰে ঘৰে যিধৰণে দিয়া যি ক্ষুদ্ৰ ব্যৱসায় সেই ব্যৱসায় তেওঁলোকে দুটা বজাৰ পিছত কৰিব নোৱাৰিব আৰু আমি এই মুহূৰ্তত কেমেৰা পাৰ্চন নিতুল কৃষ্ণ দাস আৰু মই আমি বেলতলা যিটো তিনিআলি আছে আমি তাত আছোঁ আমি আমি চাইছিলোঁ যে শাক পাচলি আচলতে ঘৰে ঘৰে দিয়াৰ বাবে ঠেলা বা চাইকেলেৰে কোনোবাই লৈ গৈছে নেকি কিন্তু এই মুহূৰ্তলৈকে আমি তেনেকুৱা কোনো দেখা নাই কাৰণ এতিয়া আঠটা বাজিলে আৰু তথাপিও আমি আশা কৰিছোঁ যে যিহেতু আঠ বজাৰ পৰা এই ক্ষুদ্ৰ ব্যৱসায়টো ঘৰে ঘৰে পাচলি দিয়া আৰু ফল মূল দিয়াৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে ৰাজ্য চৰকাৰৰ ফালৰ পৰা যি মুখ্য সচিব কুমাৰ চন্দ্ৰকৃষ্ণ ডাঙৰীয়াৰ নটিফিকেশ্যনত এই নিৰ্দেশ দিছিলে সমগ্ৰ গুৱাহাটীৰ পৌৰ নিগমৰ একত্ৰিছটা ৱাৰ্ডৰ বাসীক গতিকে আমি অকণমান পিছত হয়তো ঘৰে ঘৰে দিয়াৰ বাবে আমি শাক পাচলি বা ফল মূলৰ দোকানীখিনিক আমি দেখা পাম আৰু আপুনি যিখিনি মূল্য কথা কৈছে যে আলু ত্ৰিছ টকাত বিক্ৰী কৰিব লাগিব এইখিনি চৰকাৰৰ যিটো নিৰ্দেশ যিটো তেওঁলোকৰ আচলতে বিভিন্ন সময়ত আমি দেখা পাওঁ যে এই নিৰ্দেশবোৰ চৰকাৰে দিয়ে আৰু সেইবোৰ আচলতে সেই সেই দামতে কিন্তু বিক্ৰী নকৰে তেওঁলোকে বিভিন্ন ধৰণে দাম বঢ়াই দিয়ে আজি দেখুৱাইছো হয়তোবা ঘৰত থকা লোকসকলে কিছু আংশিকভাৱে কিছু লোকে হয়তো এখন তালিকা বা সেই মূল্যৰ কথা নাজানিবও পাৰে গতিকে তেনে পৰিপ্ৰেক্ষিতত যিসকলে হোম ডেলিভাৰী দিবলৈ যাব পাচলি বেপাৰী বা আজি বহুদিনৰ মূৰত যিহেতু তেওঁলোকে বেপাৰ কৰিব তেওঁলোকে ব্যৱসায় কৰিব গতিকে তেওঁলোকে নিজাকৈ কিছু পৰিমাণে হ'লেও তেওঁলোকে হয়তো মূল্য বৃদ্ধি কৰিবও পাৰে যিটো আপুনি এই মুহূৰ্তত কৈছে যে নিৰ্ধাৰণ পূৰ্বতেও কৰা হয় কিন্তু দেখিবলৈ পোৱা যায় যে সেইমতে মানি চলা দেখিবলৈ পোৱা নাযায় ঠিক তেনেধৰণৰ কথা বিপুল পাপৰি চাওক যেতিয়া মই উদাহৰণ দিছোঁ যে আজি যদি জিকা ত্ৰিছ টকাত বিক্ৰী কৰিব দিছে কিন্তু জিকা তেওঁলোকে পঞ্চাছ টকা ষাঠি টকা পৰ্যন্ত বিক্ৰী কৰে আৰু তেওঁলোকে আজিৰ দিনটোত যে নকৰিব তেনেকুৱা কোনো মানে নাই কিন্তু যেতিয়া আমি কেমেৰা বা আমাৰ আমি যেতিয়া লগলৈ বুম লৈ তেওঁলোকৰ ওচৰলৈ যাওঁ তেতিয়া তেওঁলোকে আকৌ দামটো কমাই দিয়ে কমাই কিনে তেওঁলোকে কয় যে আমি ত্ৰিছ টকাত বিক্ৰী কৰি আছোঁ এনেধৰণৰ কথা কয় কিন্তু আচলতে তেওঁলোকে তেনেকৈ বিক্ৰী কৰি থকা নাই আজি আলু আচলতে চৰকাৰে যি পঁচিছ ত্ৰিছ টকাত বিক্ৰী কৰিব দিছে সেয়া তেওঁলোকে তেনেকৈ বিক্ৰী নকৰে তেওঁলোকে নাটনিৰ বুলি দেখুৱায় এই যিসকল পাইকাৰী বজাৰৰ পৰা তেওঁলোকে কিনি আনে আৰু খুচুৰা বজাৰত তেওঁলোকে চল্লিছ টকা পঞ্চল্লিছ টকা এনেধৰণে লয় গতিকে আমি আশাৰে বাট চাইছোঁ যে কিছু সময় পিছত যিধৰণে ঘৰে ঘৰে অকল শাক পাচলি আৰু ফল মূল দিব তাত গ্ৰাম আলু পিঁয়াজ বা এই ধৰণৰ সামগ্ৰী হয়তো নিদিব অকল শাক পাচলি আৰু ফল মূল দিব কিন্তু তেনেকুৱা ফল মূল আৰু শাক পাচলিৰ দাম কিমান হ'ব পাপৰি আমি সেয়া আমি আমাৰ নিযুক্ত অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি দেখুৱাই থাকিম আৰু সমান্তৰালভাৱে এটা কথা কওঁ যে গেলামালত যিহেতু আলু পিঁয়াজ পাব আৰু লগতে অন্যান্য সামগ্ৰী পাব তাৰ বাবে এঘাৰটা বজালৈ অপেক্ষা কৰিব লাগিব এঘাৰটা বজাৰ পৰা তেওঁলোকে চাৰি বজালৈকে বিয়লি খুলিব আৰু ইতিমধ্যে আমি দেখিছিলোঁ যে যোৱাকালি যিটো পাইকাৰী বজাৰৰ সন্ধিয়া ছয় বজালৈকে খুলি দিছিলে আমি আৰক্ষীৰ জোৱানসকল আৰু ডি চি অফিচৰ ফালৰ পৰা অতিৰিক্ত উপায়ুক্তসকলৰ উপস্থিতিত বিভিন্নখন পাইকাৰী বজাৰ খুলি দিছিলে আৰু তাৰ পৰাই গেলামাল দোকানসমূহে যি খুচুৰা ব্যৱসায় তেওঁলোকে পাইকাৰী বজাৰৰ পৰা আলু পিঁয়াজ ইত্যাদি বিভিন্ন ধৰণে লৈ গৈছিলে মানে আজিৰ এই যুদ্ধখনৰ বাবে তেওঁলোকে সাজু হৈছিলে গতিকে কোভিড নাইণ্টিন কৰোণা ভাইৰাছৰ এই গণসংক্ৰমণৰ মাজত আজি যি শিথিল কৰি দিছে কিছু পৰিমাণে যে এই ফল মূল শাক পাচলি আৰু গেলামালৰ গতিকে তাৰ বাবে এতিয়াৰ পৰা কাৰণ মানুহৰ ঘৰত ষ্টক নাইকিয়া হৈ গৈছে ঊনত্ৰিছ জুনৰ পৰা মানুহে হয়তো দুই তিনিদিনৰ কাৰণে চাৰিদিনৰ কাৰণে বস্তু যোগাৰ কৰিছিলে আলু পিঁয়াজ চাউল দালি এতিয়া যিহেতু নাইকিয়া হৈ গৈছে গতিকে ৰাজ্য চৰকাৰৰ ফালৰ পৰা যোৱাকালিও এখন সংবাদমেল স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰিছিলে তাতো বিভিন্ন ধৰণৰ কথাবোৰ কৈছিলে যে আমি এতিয়া অধিক সজাগ আৰু সচেতন হ'ব লাগিব বুলি পাপৰি নিশ্চয় বিপুল বৰ্মন আপোনাক ধন্যবাদ জনাইছোঁ আৰু যিহেতু আমি জনাই গৈছোঁ যে আজি এঘাৰটা বজাৰ পৰা এঘাৰ বজাৰ পৰা গেলামালৰ দোকানসমূহো খোলা হ'ব বা যি পাচলিৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে সেয়াও আমি সেই অনুপাতে আমি জনাই গৈছোঁ সেই ঠিক তেনেধৰণে হোম ডেলিভাৰী বা ঘৰে ঘৰে গৈ পাচলি বা ফল মূল দিয়া হ'ব বা তেওঁলোকে ব্যৱসায় কৰিব পাৰিব বিক্ৰী কৰিব পাৰিব কিন্তু এখন মূল্য তালিকা এখন দিয়া হৈছে প্ৰস্তুত কৰা হৈছে নিৰ্ধাৰণ কৰি দিয়া হৈছে গতিকে আমি আৰু অধিক জানিম আমাৰ সাংবাদিক গুঞ্জনো যিহেতু আমাৰ সৈতে আছে গতিকে গুঞ্জনৰ পৰাও আমি আৰু অধিক খবৰ লাভ কৰিম গুঞ্জন ইতিমধ্যে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে এই সন্দৰ্ভত জনাইছে যে মূল্য নিৰ্ধাৰণ প্ৰায়ে কৰি দিয়া হয় যদিও বা দেখিবলৈ পোৱা যায় যে কোনো কোনো ক্ষেত্ৰত মূল্যসমূহ ঠিক তেনেধৰণে নলয় ব্যৱসায়ীসকলে গুঞ্জন চাওক পাপৰি কালি যেতিয়া পাইকাৰী হোলচেলাৰসমূহ খুলিছিলে তেতিয়া তেওঁলোকে এটা আহ্বান সকলো ব্যৱসায়ীকে জনাইছিলে যাতে এই মহামাৰীৰ সময়ত কোনো যাতে মূল্য বৃদ্ধি নকৰে হাতযোৰ কৰি ফাঁচী বজাৰৰ আৰু গুৱাহাটীৰ একাংশ ব্যৱসায়ীয়ে সকলোকে আহ্বান জনাইছে আৰু তেওঁলোকে এটা কথা নিশ্চিতি দি সংবাদ মাধ্যমৰ আগত কৈছে যে যোগান বিভাগে যিটো মূল্য নিৰ্ধাৰণ কৰি দিছে সেই মূল্য অনুপাতে তেওঁলোকে বিক্ৰী কৰিব আৰু কালি দিনটোত দেখা গ'ল যে গুৱাহাটী মহানগৰীৰ
যিসমূহ হোলচেলাৰ মাৰ্কেট আছিল, হোলচেলাৰ মাৰ্কেটসমূহ কালি খোল খাইছিল 12 বজাৰ লগে লগে, আৰু তাত গৈ বহুতে সামগ্ৰী ক্ৰয় কৰিছিল। আমি লকডাউনৰ পূৰ্বে যি আলুৰ নাটনি দেখিবলৈ পাইছিলোঁ, মূল্যবৃদ্ধিৰ যি জুই দেখিবলৈ পাইছিলোঁ, সেইসমূহ এতিয়া নিয়ন্ত্ৰণত আহিব বুলি আশা কৰিব পাৰি। আজিৰ পৰা গেলামাল দোকানসমূহ খোলাৰ অনুমতি প্ৰদান কৰা হৈছে আৰু ঠিক 11 বজাৰ লগে লগে গেলামাল দোকানসমূহ খোল খাব। কিন্তু আজিৰ আন এটা নিৰ্দেশনা দিয়া হৈছে যে আজিৰ পৰা ফল মূল সামগ্ৰী ঘৰে ঘৰে গৈ বা পাচলি ঘৰে ঘৰে গৈ বিক্ৰী কৰিব পাৰিব। সেই এই এই যিটো নিৰ্দেশনা দিয়া হৈছে ঘৰে ঘৰে গৈ দিব পাৰিব, কিন্তু তাৰ সলনি আমি দেখোঁ যে আগতে ফুটপাথত ফল মূল বিক্ৰী কৰে বা পাচলি বিক্ৰী কৰাত বহে, তেনে কোনো কাৰ্য কৰিব নোৱাৰিব বুলি স্পষ্ট ৰূপত কৈ দিয়া হৈছে। আৰু এই নিৰ্দেশনাৰ পিছতে যদিও বা এতিয়া গেলামাল দোকান খুলিবলৈ সময় আছে, কিন্তু ফল মূলৰ ব্যৱসায়ীসকলে তেওঁলোকে ইতিমধ্যে তেওঁলোকে যাবলৈ তেওঁলোকে প্ৰস্তুত হৈছে। আৰু এয়া মই হেঙেৰাবাৰীত আছোঁ আৰু হেঙেৰাবাৰীত মই দেখুৱাইছোঁ যে ঘৰে ঘৰে বিক্ৰীৰ বাবে এনেধৰণে সাজু কৰি ফল মূলসমূহ সাজু কৰি লোৱা হৈছে। আৰু এতিয়া এই ঠেলাখনৰ সহায়ত এই ফল মূলসমূহ ঘৰে ঘৰে নিয়া হ'ব। আনফালে আন এখন যদি মই দেখুৱাওঁ, তাতো একেধৰণে ফল মূল সাজু কৰি ৰখা হৈছে আৰু ফল মূল সাজু কৰি সেয়াও বিক্ৰীৰ বাবে লৈ যোৱা হ'ব। এয়া বিক্ৰীৰ বাবে নি ঘৰে ঘৰে নিয়া হ'ব আৰু ঘৰে ঘৰে এইসমূহ বিক্ৰী কৰা হ'ব। গতিকে এইসমূহৰ দামৰ ক্ষেত্ৰতনো দাম কেনেধৰণেনো নিৰ্ধাৰণ কৰা হৈছে সেই সম্পৰ্কে আমি তেওঁলোকৰ লগত কথা পাতিম। তেওঁলোকৰ পৰা আমি সবিশেষ জানিম যে কেনেধৰণে এইসমূহৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে। ফল মূলৰ কেনেকুৱা দাম আপোনালোকে কৰিছে? ফুলটোৰ 60 টকা দৰ্জন, আম কৈছোঁ 120 টকা কিলো, আৰু 200 টকা কিলো বেদানা, এইটোৱে 3 আইটেম আছে। আজি ক'ত ক'ত যাব আপুনি বিক্ৰী কৰিব? বৰবাৰী পৰ্যন্ত যাব। গতিকে এনেধৰণে চাপৰি দেখিছে যে বিক্ৰীৰ বাবে হোম ডেলিভাৰী কৰাৰ বাবে এনেধৰণে ফল মূলৰ যি হোম ডেলিভাৰীৰ অনুমতি দিয়া হৈছে, তাৰপিছতে এনেধৰণে এতিয়া ফল মূল বিক্ৰীৰ বাবে লৈ যোৱা দেখিবলৈ পোৱা গৈছে, যিটো 6 জুলাই আৰু 8 জুলাইত অনুমতি দিয়া হৈছে। 6 জুলাই আৰু 8 জুলাইত বিক্ৰী কৰিব পাৰিব আৰু 6 জুলাইৰ পৰা 10 তাৰিখলৈকে গেলামালৰ দোকানসমূহ খোলাৰ অনুমতি দিয়া হৈছে। আৰু কিছু সময় পিছতে যিসমূহ অকলশৰে থকা গেলামালৰ দোকান সেইসমূহ খোল খাব পাপৰি। নিশ্চয় গুঞ্জন, যিসমূহ অকলশৰে থকা গেলামালৰ দোকান সেয়া খোল খাব। গুঞ্জন, যিহেতু আমি এই সন্দৰ্ভত কথা পাতি আছোঁ, গতিকে আন এটা প্ৰসংগ আমি উল্লেখ কৰিব পাৰোঁ যে যিহেতু লকডাউনৰ এই সময়ছোৱাত এটা সময়সীমা বান্ধি দিয়া হৈছে, এই সময়খিনিৰ ভিতৰতে গেলামালৰ দোকানৰ পৰা আপুনি সামগ্ৰী ক্ৰয় কৰিব পাৰিব। কাৰণ যোৱাটো সপ্তাহত যিহেতু সকলো বন্ধ আছিল, গতিকে নাটনি কিছু ঘৰসমূহত হৈছে। চৰকাৰে এটা সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে, বিশেষকৈ যাতে আহি ভিৰ কৰি ফল মূল বা পাচলি ক্ৰয় কৰিবলগীয়া নহয় তাৰ বাবে হোম ডেলিভাৰী ছিষ্টেম বা হোম ডেলিভাৰী ব্যৱস্থা কৰি দিয়া হৈছে। এতিয়া যিখিনি গেলামালৰ দোকান গুঞ্জন, সেয়া চাবলগীয়া হ'ব, কাৰণ সেই সময়ছোৱাৰ ভিতৰত যদি ৰাইজে এটা যিখিনি ব্যৱধান, যিখিনি সামাজিক দূৰত্ব বৰ্তাই ৰাখি তেওঁলোকে যদি সামগ্ৰী ক্ৰয় কৰে, নিশ্চয় আমি ৰক্ষা পৰিব পাৰিম। আৰু নহ'লে বা হয়তো গণসংক্ৰমণৰ যি কথা আমি বাৰে বাৰে কৈ আহিছোঁ, সেয়া পুনৰ এবাৰ হোৱাৰো সম্ভাৱনা থাকিব। গতিকে আপোনাৰ জৰিয়তে সেই আহ্বান ৰাইজলৈ এবাৰ যদি আপুনি কৰে। চাওক পাপৰি, ইতিমধ্যে গুৱাহাটী মহানগৰী হটবেডত পৰিণত হৈছে, ইয়াত কোনো সন্দেহ নাই। কাৰণ যি হাৰত গুৱাহাটীত আক্ৰান্ত হোৱাৰ সংখ্যা বৃদ্ধি হৈছে আৰু এই সংখ্যা নকমে, এই সংখ্যা পুনৰ বৃদ্ধি হ'ব। কাৰণ যিসমূহ আক্ৰান্ত হৈছে তেওঁলোকৰ কাৰ সংস্পৰ্শত আহিছে সেয়াও চালি জাৰি চাব, তাৰপিছত তেওঁলোকৰ পৰীক্ষা নিৰীক্ষা কৰা হ'ব। কিন্তু এটা আহ্বান চৰকাৰৰ ফালৰ পৰা, প্ৰশাসনৰ ফালৰ পৰা বাৰম্বাৰ জনাই থকা হৈছে, যদিও বা এই গেলামাল বা আন আন দোকান পোহাৰসমূহ খোলাৰ ক্ষেত্ৰত নিৰ্দেশনা দিছে, তথাপি যাতে সকলোৱে সামাজিক দূৰত্ব যাতে বজাই ৰাখে, সকলোৱে যাতে মাস্ক পৰিধান কৰে, সেই আহ্বান জনাইছে। আৰু কালি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো সংবাদমেল সম্বোধন কৰিছিল, তাত এটা কথা জনসাধাৰণক আহ্বান জনাইছিল যে আপুনি যিখন দোকানত সামগ্ৰী ক্ৰয় কৰিবলৈ যাব, দোকানীজনৰো কৰোনা থাকিব পাৰে, গতিকে আপুনি কিমান সাৱধান হ'ব লাগিব সেই কথাটো তেওঁ কৈ দিছে। আৰু প্ৰতিগৰাকী লোককে কোৱা হৈছে যে মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্বৰ নিয়মসমূহ মানি চলক। ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল, আমি যিহেতু জনালোৱেই যে আজি কিছু সময় পাছত অৰ্থাৎ 11 বজাৰ লগে লগে ঘৰে ঘৰে পাচলি আৰু ফল মূল দিয়াৰ ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰা হৈছে। গতিকে পাচলি বা ফল মূলৰ যিসকল বেপাৰী খুচুৰা ব্যৱসায়ী, তেওঁলোকে ইতিমধ্যে ঠেলা লৈ ৰাওনা হৈছে ঘৰে ঘৰে বা যিসমূহ ঠাই আছে প্ৰায় প্ৰত্যেক ঠাইতে, প্ৰত্যেকটো গলিতে বাইলেনসমূহত আজি ফল মূলসমূহ
তেনেধৰণে বা শাক পাচলিসমূহ তেনেধৰণে বিক্ৰী কৰিব কিন্তু সমান্তৰালভাৱে এক মূল্য যিহেতু নিৰ্ধাৰণ কৰি দিয়া হৈছে হোম ডেলিভাৰীৰ যি ব্যৱস্থা কৰা হৈছে তাত তালিকা এখন দিয়া হৈছে য'ত আমি কৈ আছো যে কিমান কেজি হ'ব প্ৰতি কিলোত কিমান হ'ব প্ৰত্যেকটো শাক পাচলিৰ মূল্য নিৰ্ধাৰণ কৰি দিয়া হৈছে সেই অনুপাতেহে খুচুৰা ব্যৱসায়ীয়ে মূল্য বা দাম ল'ব পাৰিব বা সেই অনুপাতেহে তেওঁলোকে বিক্ৰী কৰিব পাৰিব ধন্যবাদ বিপুল বৰ্মন ধন্যবাদ জনাইছো গুঞ্জন হটবেদত পরিণত হয়েছে মহানগরী গুয়াহাটি মহামারী করোনা আক্রান্ত হয়েছে ইজনের পাশত সিজন জনসাধারণের সমান্তরাল করোনা গ্রাহত পড়েছে জরুরীকালীন সেবাত নিয়োজিত সকল কি চিকিৎসক কি স্বাস্থ্যকর্মী কি আরক্ষী কি সরকারি কর্মচারী কাকুয়ে রেহাই দিয়া নাই করোনায় গুৱাহাটী মহানগরীত উদ্বেগজনকভাবে বৃদ্ধি হয়েছে কোভিড আক্রান্তর সংখ্যা শনিবারে গুৱাহাটীত 777 জন করোনাত আক্রান্ত গুৱাহাটীত মুঠ আক্রান্তর সংখ্যা 3254 জনলৈ বৃদ্ধি ইয়ার ভিতর জরুরীকালীন সেবাত নিয়োজিত সকলের একাংশরও আহিছে পজিটিভ ফলাফল মহামারী করোনার সময়ত মানব সেবা আগবাই করোনাত আক্রান্ত হয়েছে চিকিৎসক স্বাস্থ্যকর্মী একদরে জরুরী সেবাত নিয়োজিত আন আন লোকসকল হয়েছে এতিয়া করোনাত আক্রান্ত চিকিৎসক স্বাস্থ্যকর্মীর পিছত কেবল গুৱাহাটীতে করোনাত আক্রান্ত শতাধিক আরক্ষী উপায়ুক্ত কার্যালয়ের দুগৰাকী হয়েছে আক্রান্ত আক্রান্ত হয়েছে জনতা ভবনের কর্মচারীও রাজভবনতো কর্মচারী আক্রান্ত হয়েছে করোনা মহামারী করোনাত আক্রান্ত সাংবাদিকও আনকি জনপ্রতিনিধিয়েও রক্ষা পোৱা নাই করোনার পৰা ইমানৰ পাছতো নিজৰ দায়িত্বৰ পৰা পিছমুহুৰ্তি অহা নাই কোনেও মহামাৰী কৰোনাত আক্ৰান্ত হ'ব বুলি জানিও নিজৰ দায়িত্ব পালন কৰি গৈছে চিকিৎসক নাৰ্ছ আৰক্ষী সংবাদকৰ্মীকে ধৰি এনে বহুজনে আৰু তাৰ মাজতে এতিয়া তেওঁলোকো আক্ৰান্ত হৈছে কৰোনাত সেয়ে এই বীৰসমূহক বাৰে বাৰে আমাৰ ফালৰ পৰা চেলিউট কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত কুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট করোনা পজিটিভ মানে চিকিৎসালয়ের বিছনা নহয় করোনা পজিটিভ হলেও থাকিব পারিব আপনি ঘরত আই সি এম আরে জারি করলে নতুন নির্দেশনা অবশ্যই মানিব লাগিব কঠোর হোম কোয়ারেন্টাইন করোনা পজিটিভ মানে চিকিৎসালয়ের বিছনা নহয় করোনা পজিটিভ হলেও থাকিব পারিব ঘরতে ইন্ডিয়ান কাউন্সিল অফ মেডিকেল রিসার্চর নতুন নির্দেশনা দেশত ভয়াবহ হারত বৃদ্ধি পাইছে করোনার আক্রান্তর সংখ্যা বিগত 24 ঘণ্টাত ভাৰতত সৰ্বাধিক 24,000 লোক আক্ৰান্ত হৈছে 1 জুনৰ পৰা আজিৰ তাৰিখলৈকে প্ৰায় 5,00,000 লোক আক্ৰান্ত হৈছে সমগ্ৰ দেশত বৃহৎ সংখ্যক লোক কৰোনাত আক্ৰান্ত হোৱাৰ লগে লগে তীব্ৰ নাটনি হৈছে চিকিৎসালয়ৰ বিছনাৰ ইয়াৰ বিপৰীতে দেশত কোভিড 19 পজিটিভ ধৰা পৰা অধিকাংশ লোকৰে নাই কোনো লক্ষণ সেইবাবে ইন্ডিয়ান কাউন্সিল অফ মেডিকেল রিসার্চর অনুমোদন সাপেক্ষে কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ে গ্রহণ করেছে এই গুরুত্বপূর্ণ সিদ্ধান্ত এতিয়াৰে পৰা লক্ষণহীন করোনা পজিটিভ রোগী ভর্তি হব নালাগে চিকিৎসালয়ত লক্ষণহীন রোগী থাকিব লাগিব কঠোর হোম কোয়ারেন্টাইনত অবশ্যে সকলো রোগীর ক্ষেত্রতে প্রযোজ্য নহয় এই নির্দেশনা জটিল রোগত আক্রান্ত লোকের দেহত করোনার লক্ষণ নাথাকিলেও ভর্তি হব লাগিব চিকিৎসালয়ত এইচ আই ভি অঙ্গ সংরোপণ করা লোক কর্কট রোগী হব নোৱাৰিব হোম কোয়ারেন্টাইন একেদরে 60 বছৰৰ ঊর্ধ্বর লোকের বাবেও প্রযোজ্য নহব এই নির্দেশনা অবশ্যে করোনাত আক্রান্ত সকল হোম কোয়ারেন্টাইনত থাকিব পাৰে নে নোৱাৰে সেয়া চিকিৎসকে পরীক্ষা করার অন্ততে নির্ণয় করা হব যদি তিনিদিনে জ্বর আদি লক্ষণ না থাকে তেন্তে 10 দিনের পিছতে হোম কোয়ারেন্টাইনৰ পৰা মুকলি করা হব রোগীক হোম কোয়ারেন্টাইনত থকা লোকসকলৰ এগৰাকী পৰিচৰ্যাকাৰী থকাটো বাধ্যতামূলক এই পৰিচৰ্যাকাৰীগৰাকীৰ লগত চিকিৎসালয়ৰ 24 ঘণ্টাই থাকিব লাগিব যোগাযোগ পৰিচৰ্যাকাৰীগৰাকীয়ে চিকিৎসকৰ পৰামৰ্শ অনুসৰি খাব লাগিব হাইড্ৰক্সিক্লৰোকুইন ঔষধ হোম কোয়ারেন্টাইনত থকা লোকৰ আৰোগ্য সেতু এপ 24 ঘণ্টাই সক্ৰিয় থকা বাধ্যতামূলক লগতে ৰোগীগৰাকীয়ে স্বেচ্ছাই হোম কোয়ারেন্টাইনত থকা বুলি লিখিতভাৱে দিব লাগিব আনহাতে হোম কোয়ারেন্টাইনত থকা রোগীর পরিয়ালৰ সদস্যৰ লগতে তেওঁৰ সংস্পৰ্শলৈ অহা
প্রতিজন লোকরে স্বাস্থ্য বিভাগের প্রটোকল অনুসরি সব পরীক্ষার লগতে সম্পূর্ণ নিরীক্ষণ রাখব সংশ্লিষ্ট অঞ্চলের স্বাস্থ্য বিভাগে। আইসিএমআর এই নতুন গাইডলাইনে চিকিৎসালয়লৈ যাব নিবিচরা করোনা আক্রান্তক দিব সকাহ, কিন্তু তেনেলোকে ঘরত কিমান সতর্কতা অবলম্বন করে তার উপরতে নির্ভর করিব আরোগ্য হওয়া নোহার প্রসঙ্গটো। ন্যাশনাল ডেস্ক, নিউজ 18, অসম নর্থ ইস্ট। খবর অব্যাহত, প্রথম দিনটিতে উলঙ্ঘা হল সরকারি নির্দেশনা। লখরা 37 নং রাষ্ট্র ঘাইপথত বহিল বৃহৎ বাজার। সামগ্রী ক্রয়ের বাজার ভিড় করলে শ শ গ্রাহকে সামাজিক দূরত্ব দূরের কথা। বিক্রেতা গ্রাহক কোনেও পরিধান করা নাই মাস্ক। বৈশিষ্ট্যর দৃশ্য আমি দেখাই গেছো। আমার সাংবাদিক উৎপল হালয় আছে, উৎপল হালয় আমাক জানাব এই সন্দর্ভত আরো অধিক। কিন্তু আপনি দৃশ্য চাও, সামগ্রী ক্রয়ের কেনে ধরনের বাজার গ্রাহকে ভিড় করেছে। আমি এই মুহূর্তে নিউজ 18 এক্সক্লুসিভ দৃশ্য আমি দেখাইছো। এয়া লখরাৰ 37 নং রাষ্ট্ৰ ঘাইপথৰ দৃশ্য আৰু এখন বৃহৎ বজাৰ বহা দেখিবলৈ পোৱা গৈছে। ৰাইজে তাত হেতাও পৰা লগোৱা দেখিবলৈ পোৱা গৈছে। আজি আংশিক শিথিল কৰা হৈছিল মহানগৰীৰ উলংঘন লকডাউনৰ নীতি নিয়ম। বাৰম্বাৰ চৰকাৰে প্ৰশাসনে এটা কথাই ঘোষণা কৰি আছে যাতে জনসমাগম বৃদ্ধি নকৰিব, কাৰণ গণসংক্ৰমণ হৈছে গুৱাহাটী মহানগৰীত, আমি কোনেও ৰক্ষা পৰা নাই। কিন্তু তেনে পৰিপ্ৰেক্ষিতত আজি কিছু সময় 11 বজাৰ পৰা আচলতে খুলি দিয়া আছিল 2 বজালৈকে, য'ত কোৱা হৈছিলে বাৰম্বাৰ যে শাক পাচলি বা ফল মূল ঘৰে ঘৰে দিয়া হ'ব। কিন্তু এখন বাহনত যিহেতু শাক পাচলিখিনি লৈ যোৱা হৈছে, কিন্তু ৰাইজে কোনো ধরনের সামাজিক দূরত্ব নাই মনা আর এনেদরে ভিড় করা দেখবলে পাওয়া গেছে। মুক্তিভাবে গ্রাহক আর বিক্রেতার এনেদরে মুক্তিভাবে সামগ্রী বিক্রি করেছে। মাস্ক গ্লোভস পরিধান নকরাক পাচলি বিক্রি করা দেখবলে পাওয়া গেছে। আর যখন লোকে এই সামগ্রী ক্রয় করবলে গেছে কোনো ধরনের একটা নির্দিষ্ট দূরত্ব তাত বজায় রাখা দেখবলে হওয়া নাই। লখরার 37 নং রাষ্ট্র ঘাইপথর এই দৃশ্য আমি দেখাইছো। এখন বৃহৎ বজার বহিছে, এগারী মহিলায় এখন বাহনত এই সমূহ সামগ্রী আনিছে। কিন্তু মহিলাগুলিও তাত কোনো ধরনের নীতি নির্দেশনা মনা দেখবলে পোৱা হোৱা নাই। মাস্ক পরিধান করা নাই, গ্লোভস পরিধান করা নাই, বারম্বার কৈ থকা হৈছে। আর যিটো হারত এটা বৃদ্ধি পাবলে ধরেছে গুৱাহাটী মহানগরীত করোনা আক্রান্তর সংখ্যা, আর সচাকৈয়ে চিন্তনীয় একটা বিষয়। কিন্তু তার মাজতো রাইজর সেই ধরনের কোনো সজাগতা দেখবলে পোৱা না যায়। একাংশ লোক এনে ধরনের ঘরপা ওলাই আহিছে, তেওঁলোকে সামগ্রী ক্রয় করবলে আহিছে, কারণ যোৱা এটা সপ্তাহত যেহেতু ঘরে ঘরে সামগ্রী নাটনি হৈছে, কথা এই ক্ষেত্রত নুই করব নোৱাৰি, সচাকৈয়ে নাটনি হৈছে। কিন্তু তার মাজতো প্রশাসনে যেহেতু একটা ব্যবস্থা গ্রহণ করেছে বা একটা ব্যবস্থার কথা ইতিমধ্যে ঘোষণা করেছে, ঠেলা লৈ হোম ডেলিভারি করব পাচলি ব্যবসায়ীসকলে বা ফল মূল ব্যবসায়ীসকলে। কিন্তু তার মাজত দেখবলে পোৱা গৈছে পথৰ দাঁতিত লখরা 37 নং রাষ্ট্র ঘাইপথত এনেকৈ এখন বাহনত তাত শাক পাচলি আছে আর রাইজর ভিড় দেখবলে পোৱা গৈছে সেই সামগ্রীখিনি ক্রয় করবেন। নিউজ 18 এক্সক্লুসিভ আমি কিছু দৃশ্যাংশ দেখাইছিলো দেখাইছো এই মুহূর্তে আপনাদের প্রত্যক্ষ করা। আমার সাংবাদিক উৎপল আছে, আমি কিছু সময় পাছতে সংযোগ হম, উৎপলে আমাক আরো অধিক জানাব। কিন্তু প্রশ্ন উত্থাপন হৈছে যে বারম্বার কৈ থকার পিছতো কিয় এনে দশা হয়? গণ সংক্রমণ হৈছে গুৱাহাটী মহানগরীত, প্রতি মুহূর্তত বৃদ্ধি পাইছে, প্রতি মুহূর্তত রোগীর সংখ্যা বৃদ্ধি পাবলে ধরেছে, এক আতঙ্কময় পরিবেশের সৃষ্টি হৈছে। তার মাজত প্রশাসনে নীতি নির্দেশনা জারি করেছে, প্রত্যেকটা সময়তে সংবাদমেল যোগে কিছু নতুন নতুন নির্দেশনা জারি করে থাকা হৈছে। তার মাজতো রাইজ সজাগ নহয়, তার মাজতো একাংশ লোকে এনে ধরনের ওলাই আহিছে, ভিড় করেছে, সামগ্রী ক্রয় করেছে, যত বারম্বার কোৱা হৈছে যে ঘরে ঘরে ফল মূল বা পাচলি দিয়া হব বা হোম ডেলিভারি করা হব, আনকি মূল্য নির্ধারণ করে দিয়া হৈছে, কম মূল্যতে বিক্রি করা হব, সেই কথাও ইতিমধ্যে কোৱা হৈছে রাইজর যাতে কোনো ধরনের সমস্যা নহয়, সমস্যার সৃষ্টি নহয় তারও ব্যবস্থা করে দিয়া হয়েছে। কিন্তু তার মাজত এই দৃশ্য আমি আপনার দেখাইছো, এয়া হয়েছে লখরার দৃশ্য। যেহেতু গুৱাহাটী মহানগরীত 14 দিনের বিশেষ লকডাউন দিয়া আছিল আর শিথিল করে দেওয়া হয়েছিল, শিথিল করে দেওয়া পরিবেশিক মুহূর্তত নিউজ 18 অসম নির্দিষ্ট দর্শক পনে পনে দেখাইছো যে যময়ত গুৱাহাটী মহানগরীত স্পষ্টভাবে নতুন নির্দেশনাত উল্লেখ করেছে যে রাজপথত কোনো ধরনের দোকান বহিব নোৱাৰিব। এয়া হৈছে 37 নং রাষ্ট্রীয় ঘাইপথের লখরার দৃশ্য। কোনো ধরনের সামাজিক দূরত্ব নাই, মুখত নাই মাস্ক, আর যোৱাকালি যে স্পষ্ট নির্দেশনা দিছিলে জনসাধারণের ভালোর প্রতি লক্ষ্য রাখি বা জনসাধারণের প্রতি লক্ষ্য রাখি জনসাধারণের উচিত চিন্তা করে সরকারে যোৱাকালি এক সিদ্ধান্ত লৈছিলে, যে সিদ্ধান্তটো আছিলে রাজপথত কোনো ধরনের বজার বহিব নোৱাৰিব, কিন্তু যদিও দোকান পোহর খুলিব পাৰিব সেয়া 11 বজাৰ পৰা সন্ধিয়া 4 বজালৈ। কিন্তু এয়া ৰাতিপুৱাৰ ভাগৰ দৃশ্য আৰু মহানগৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ লখৰাৰ দৃশ্য। সামাজিক দূৰত্ব নাই, মুখত মাস্ক নাই, আৰু পুটা নিৰ্দেশনাত উল্লেখ কৰিছিলে যে দুয়ো পক্ষই যোনে বিক্ৰেতাই হওক বিক্ৰেতাই হওক সকলো লোকে হাতত হাত মোজা পিন্ধিব লাগিব, কিন্তু এইসমূহ সকলো নিয়ম নীতি নিৰ্দেশনা উলংঘা কৰা দেখা গৈছে। আৰু এয়া হৈছে মহানগৰীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। মোৰ সতীতে কিছু দৃশ্য দেখুৱাই আছে, সামাজিক দূৰত্বৰ কথা প্ৰশ্নই নুঠে, ৰাজপথত কোনো ধৰণৰ বজাৰ
কৰিব নোৱাৰে বুলি বাৰম্বাৰ স্বাস্থ্যমন্ত্ৰীগৰাকী হওক বা অসমৰ মুখ্য সচিবগৰাকীয়ে জনাইছে। তেনে পৰিপ্ৰেক্ষিতত কিন্তু এনে সময় দৃশ্যই সকলো স্তম্ভিত কৰিছে। যি সময়ত মাৰাত্মক কোভিড নাইণ্টিনে ইতিমধ্যে মহানগৰীত চোৱা যায় বিগত দহ দিনত প্ৰায় 3,000তকৈ অধিক লোক আক্ৰান্ত হৈছে। তেনে সময়ত কিন্তু এনেদৰে নীতি নিয়ম উলংঘ হৈ আহিছে আৰু আমাৰ নিউজ 18ৰ যেতিয়া সাংবাদিক উপস্থিত হোৱাৰ লগে লগে এনেদৰে আৰক্ষী প্ৰশাসনৰ টহলিবলৈ বাহন আহিছে। কিন্তু তেখেতসকলে কিদৰে লৈ গোটেই বিষয়বস্তু বা গুৰুত্ব সহকাৰে কিন্তু সেয়া অবলক্ষণীয়। ইয়াৰ পূৰ্বেও কিন্তু লখৰাত এখন বৃহৎ বজাৰ বহি আছিলে, এনেদৰে বাহনখন আহিছে আৰু কাষেৰে গুচি গৈছে। এইখন হৈছে যি গড়চুক আৰক্ষীৰ যান বাহন আৰক্ষীৰ বাহন। কিন্তু তেনে পৰিপ্ৰেক্ষিতত কোনো ধৰণে আৰু এনেদৰে এই হাইৰুমী পৰিৱেশে বিৰাই দিছে। এক মুঠতি থৈ কিছু দৃশ্য দেখুৱাইছে। ইয়াতে যিহেতু মুখত মাস্কৰ কথা কোৱা হয়, চেনিটাইজৰ কথা কোৱা হয় বা যিসমূহ দূৰত্বৰ কথা কোৱা হয়, ইয়াৰ সমান্তৰালভাৱে যি সামাজিক দূৰত্বৰ কথা হয় আৰু নিউজ 18ত পোনে পোনে দেখুৱাইছে এইসমূহ দৃশ্য যে ক'তো সামাজিক দূৰত্ব নাই, হাতত মাস্ক নাই। পূৰ্বে উল্লেখ কৰিছিলে যে চৰকাৰে নতুন নিৰ্দেশনা অনুযায়ী যিসকল লোকে হাতত মাস্ক পৰিধান নকৰিব উভয় পক্ষৰে জৰিমনা বিহিব বা উভয় পক্ষকে যিদৰে যিসমূহ নীতি নিয়ম আছে নীতি নিয়মৰ ভিতৰতে তেখেতসকলক গ্ৰেপ্তাৰ কৰা হ'ব বুলি ভাবুকি দিছে। কিন্তু তেনেধৰণৰ তেখেতসকলে কোনো কাৰোকাৰ্যকে গুৰুত্ব দিয়া নাই। ইয়াৰ সমান্তৰালভাৱে ৰাজপথেৰে এখনৰ পিছত আন এখনকৈ বাহন আহ যোগ কৰিছে, কোনো জোকাই চুকৰ দৃশ্য নহয়। মই পুনৰ কৈছোঁ যে 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু 37নং ৰাষ্ট্ৰীয় ঘাইপথতে এনেদৰে যিসমূহ নীতি নিয়ম আছে নীতি নিয়মৰ আংগুষ্ঠ প্ৰদৰ্শন কৰা হৈছে। পৰৱৰ্তী খবৰ, পাহাৰৰ ৰজাৰ ৰাজকীয় কাৰবাৰ। কৰোনা আক্ৰান্ত হোৱাৰ পাছতো নুঠিল এম্বুলেঞ্চত, ব্যক্তিগত বাহনেৰে চিকিৎসালয় পালেগৈ ৰজা। চালকৰ জীৱনৰ সৈতে ৰজাৰ হেতালি, এজন জনপ্ৰতিনিধিৰ পিছে কোনো চাওক এই ৰিপৰ্ট। পাহাৰৰ ৰজাৰ ৰাজকীয় কাৰবাৰ, কৰোনা আক্ৰান্ত হোৱাৰ পাছতো নুঠিল এম্বুলেঞ্চত, ব্যক্তিগত বাহনেৰে চিকিৎসালয় পালেগৈ ৰজা। চালকৰ জীৱনৰ সৈতে ৰজাৰ হেতালি, এখেত কাৰ্বি আংলঙৰ কাৰ্যবাহী সদস্য খনচিং ৰংপি, জিলাখনৰ স্বাস্থ্য বিভাগৰ মুৰব্বী। সেইজন মুৰব্বীয়ে এতিয়া আক্ৰান্ত হৈছে কৰোনা। এই খবৰ পোৱা মাত্ৰকেই খনচিং ৰংপিক নিবলৈ ঢপলি আহিল এম্বুলেঞ্চ। কিন্তু এম্বুলেঞ্চৰ সলনি ব্যক্তিগত বাহনেৰে চিকিৎসালয়লৈ ৰাওনা হ'ল খনচিং ৰংপি। চালকৰ জীৱনক তুচ্ছ কৰি কোভিড নাইণ্টিন পজিটিভ খনচিঙে ব্যক্তিগত বাহনত চিকিৎসালয়লৈ যোৱা ঘটনাই চকু কপালত তুলিছে বহুজনৰ। স্বাস্থ্য বিভাগৰ মুৰব্বী হোৱা বাবেই কাৰ্বি পাহাৰৰ ইমূৰৰ পৰা সিমূৰলৈ চলাথ কৰি ফুৰিছিল খনচিং ৰংপিয়ে। 1 জুলাইত হাওৰাঘাট নগৰৰ মাল্টি ইউটিলিটি বিল্ডিঙত এয়া খনচিং ৰংপি, লগত হাওৰাঘাট পৌৰসভাৰ অধ্যক্ষ আৰু দলীয় কৰ্মী। মাল্টি ইউটিলিটি বিল্ডিঙৰ কামৰ বুজ লোৱাৰ পাছদিনা এখন দলীয় মিটিঙতো ভাগ লৈছিল খনচিং ৰংপিয়ে। 3 জুলাইত পশ্চিম কাৰ্বি আংলঙলৈ গৈছিল খনচিং। খেৰনি আৰু ডংকা মোকামৰ বহু চিকিৎসক আৰু স্বাস্থ্যকৰ্মীৰ সৈতে বৈঠকৰ পাছতেই পোহৰলৈ আহিল এই ভয়ংকৰ খবৰ। খনচিং ৰংপিৰ সৈতে বৈঠকত মিলিত হোৱা 3গৰাকী স্বাস্থ্যকৰ্মী আক্ৰান্ত হৈছে কৰোনাত। এই খবৰ পোৱাৰ পাছতেই 4 জুলাইত স্বাব পৰীক্ষা কৰিলে স্বাস্থ্য বিভাগৰ EMগৰাকীয়ে। পাহাৰত স্বাস্থ্য বিভাগৰ মুৰব্বী হোৱাৰ সূত্ৰেই কেইঘণ্টামানৰ ভিতৰতেই পৰীক্ষাৰ ফলাফল ওলাল খনচিং ৰংপিৰ। তাৰ পাছতে চালকৰ জীৱনক তুচ্ছ কৰি এইদৰেই ব্যক্তিগত বাহনেৰে চিকিৎসালয় পালেগৈ খনচিং ৰংপিৰ। এতিয়া প্ৰশ্ন হয়, কি হ'ব গাড়ী চালকৰ ভৱিষ্যৎ? ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বঙাইগাঁৱৰ খবৰ, বঙাইগাঁৱৰ সুৰামত্ত আৰক্ষী তাণ্ডৱ, গাড়ীৰে খুন্দিয়াই পথচাৰী 2 যুৱকক হত্যাৰ অপচেষ্টা। সুৰামত্ত আৰক্ষী ঘটনাক লৈ শনিবাৰে উত্তপ্ত হৈ পৰিল বঙাইগাঁৱৰ কটাহবাৰী। পুলিচে ঘোচ খাই, পুলিচে গাফিলতি কৰে তদন্ত, পুলিচৰ এনে বহু লোক আমি দেখিছো। কিন্তু আজি আমি আপোনালোকক দেখুৱাম সুৰা ৰাগীত মাতাল হৈ ৰাজপথত কৰা পুলিচৰ দাদাগিৰি। AS 197396 নম্বৰৰ গাড়ীখনৰ চালকৰ আসনত থকা এইজন এজন আৰক্ষীৰ লোক। বঙাইগাঁৱত কৰ্মৰত আৰক্ষীৰ লোকজনৰ নাম প্ৰফুল্ল দাস। শনিবাৰে নিশা ভালকৈ এটুপি গিলি যোগীঘোপাৰ ঘৰলৈ আহিছিল প্ৰফুল্ল দাস। পেটত এটুপি পৰাৰ পাছত পুলিচগিৰিৰ ভূতে লম্ভিল প্ৰফুল্লৰ গাত। যোগীঘোপাৰ কটাহবাৰীলৈ সোমাই যোৱা পথত প্ৰফুল্লই গাড়ীৰে খুন্দিওৱাৰ চেষ্টা কৰিলে 2জন যুৱকৰ।
পথত বাগি দি সৰা দুই যুৱকৰ চিৎকাৰ শুনি গাড়ী ঘূৰাই পুনৰ খুন্দিওৱাৰ চেষ্টা কৰিলে প্ৰফুল্লই। এখন গাড়ী আহি আমাক লগাই দিয়া নিচিনা কৈছিল, তেতিয়া লগাই দিয়া নিচিনা কৈছে, আমি মই কৈছিলোঁ যে কোন আৰু লগাই দিছে, তেনেকৈ কোৱাৰ পিছত সি আৰু ঘূৰি আহি আমাক আৰু এবাৰ লগাই দিয়া নিচিনা কৈছে। এখন লগাই দিয়া নিচিনা কৈছে সি, তাৰপিছত আমাৰ ৰাইজৰ মানুহখিনি ধৰিল, ধৰাৰ পিছত আমি ধৰিলোঁ, তাৰপিছত সি ওলাই গৈছে। কোনোবা প্ৰফুল্ল কুমাৰ দাস কি কৰে, তেওঁ পুলিচ কৰে। এইবাৰ প্ৰফুল্লৰ বাট ভেটি ধৰিলে গাঁৱৰ ৰাইজে, ৰাইজক অশ্লীল গালি গালাজ পাৰি এটা সময়ত গাড়ী লৈ পলাল প্ৰফুল্ল দাস। খন্তেক পাছতে যোগীঘোপাৰ এদল আৰক্ষীৰ সৈতে পুনৰ কটাহবাৰীত উপস্থিত হ'ল মাতাল আৰক্ষী প্ৰফুল্ল দাস। এইবাৰ প্ৰফুল্লৰ লগতে ৰাইজৰ ৰোষত পৰিল যোগীঘোপা আৰক্ষী। কথা হিতে বিপৰীত দেখি প্ৰথমে ৰাইজক ভয় খুওৱাৰ চেষ্টা কৰিলে আৰক্ষীয়ে, তাতো কাম নিসিজাত সুবিধা বুজি ৰাইজৰ আগত লেতুকেতু হৈ দিলে এগৰাকী আৰক্ষীয়ে। বাধ্য হৈ তেখেতে স্বীকাৰ কৰিলে প্ৰফুল্ল দাস সুৰাৰ ৰাগীত মাতাল হৈ থকাৰ কথা। কিন্তু ৰাইজক ক্ষমা খোজাৰ পাছতো সুযোগ বুজি যোগীঘোপা আৰক্ষীয়ে পলুৱাই পঠালে মাতাল আৰক্ষী প্ৰফুল্ল দাসক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। 18 দিন উকলি গ'ল মহানগৰী মাজমজিয়াত সংঘটিত এটা নৃশংস হত্যাকাণ্ডৰ। মৰণোত্তৰ পৰীক্ষাত স্পষ্টভাৱে হত্যাকাণ্ড বুলি উল্লেখ থকাৰ পাছতো তদন্তৰ নামত একোৱেই নকৰিলে জালুকবাৰী আৰক্ষী আৰু জি আৰ পিয়ে। এটা নৃশংস হত্যাকাণ্ড মহানগৰীৰ মাজমজিয়াতে সংঘটিত হৈছে। হত্যাকাণ্ডটো পূৰ্ব পৰিকল্পনাৰে ঘাতকে প্ৰাণ ললে এজন যুৱকৰ। হত্যাৰ বলি হোৱা যুৱকৰ নাম আকিল আহমেদ। জালুকবাৰীত ঘৰ আকিলৰ। 17 জুনৰ সন্ধিয়া ঘৰৰ পৰা ওলাই অহাৰ পাছতে নিখোজ হৈছিল আকিল। জালুকবাৰী আৰক্ষীৰ কাষ চাপিও পৰিয়ালে নাপালে সন্ধান। ছচিয়েল মিডিয়াযোগে খবৰ পাই 48 ঘণ্টাৰ পাছত গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ মৰ্গত পৰিয়ালে উদ্ধাৰ কৰিলে আকিলৰ মৃতদেহ। আকিলৰ মৃতদেহ উদ্ধাৰৰ পাছত পৰিয়ালে পালে বহু চাঞ্চল্যকৰ তথ্য। 17 জুনৰ নিশা প্ৰায় 8 বজাত জালুকবাৰীৰ ৰেলপথৰ ওপৰত মুমূৰ্ষু অৱস্থাত পৰি থকা আকিলক উদ্ধাৰ কৰিছিল RPFএ। গুৰুতৰভাৱে আঘাত পোৱা আকিলক GRPৰ হাতত গতাই দিয়াৰ ব্যৱস্থা কৰিলে RPFএ। এই প্ৰক্ৰিয়াত ব্যয় হ'ল 3 ঘণ্টা। চিকিৎসা অবিহনে ৰেলপথৰ ওপৰত পৰি থাকিল আকিল। নিশা 11 বজাত GRPয়ে চিকিৎসালয়লৈ নিয়ে মানে মৃত্যুৰ শীতল কোলাত ঢলি পৰিছিল জালুকবাৰীৰ সফল যুৱক আকিল আহমেদ। কিন্তু প্ৰশ্ন হয়, আৰক্ষী চকীৰ পৰা সামান্য দূৰত্বত উদ্ধাৰ হোৱা আকিলৰ খবৰ 48 ঘণ্টা ধৰি কিয় নাপালে জালুকবাৰী আৰক্ষীয়ে? কাৰ গাফিলতি, GRP নে আৰক্ষীৰ? মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰাৰ পাছত পুনৰ জালুকবাৰী আৰক্ষী চকীত উপস্থিত হ'ল পৰিয়াল। এজাহাৰ দাখিল কৰি পৰিয়ালে নাম ল'লে জালুকবাৰীৰে এজন সন্দেহজনক যুৱকৰ। পৰিয়ালে যুৱকৰ সৈতে আৰক্ষীক জনালে সন্দেহজনক যুৱকৰ মোবাইল নম্বৰ। কিন্তু তাৰ পাছতো কি জালুকবাৰী আৰক্ষী, কি GRP, কোনেও নকৰিলে তদন্ত। 17 জুনৰ সন্ধিয়া 7:30 বজাৰ পৰা 8 বজাৰ ভিতৰত আকিলৰ ওপৰত আক্ৰমণ সংঘটিত হোৱা ঠাইখনত সন্দেহজনক যুৱকৰ মোবাইল নম্বৰৰ উপস্থিতিৰ সন্ধান নকৰিলে আৰক্ষীয়ে। কিহৰ বাবে এই গাফিলতি আৰক্ষী আৰু GRPৰ? হত্যাকাণ্ড সংঘটিত হোৱাৰ 18 দিনৰ পাছতো কিয় আৰক্ষী আৰু GRPয়ে উদ্ধাৰ কৰিব নোৱাৰিলে ঘাতকে চুৰি কৰি নিয়া আকিলৰ মানি বেগ? আনকি মৰণোত্তৰ পৰীক্ষাত স্পষ্টভাৱে হত্যাকাণ্ডৰ কথা উল্লেখ থকাৰ পাছতো এখোজো আগবঢ়া নাই জালুকবাৰী আৰক্ষী আৰু GRPৰ তদন্ত। 17 জুনৰ সন্ধিয়া জালুকবাৰীৰ পথত চলাই থকা বুলেটখন ৰখাই আকিলক ৰেলপথলৈ মাতি নিয়া ঘাতকৰ দলটোৰ সন্ধান উলিয়াব নোৱাৰাৰ আঁৰত কি? ঘাতকৰ সৈতে মিতিৰালি নে আন কিবা? একাংশ স্থানীয় লোকৰ সন্দেহ আকিল আহমেদৰ নৃশংস হত্যাকাণ্ডত জড়িত আছে জালুকবাৰীৰ ড্ৰাগছ মাফিয়া। এই ড্ৰাগছ পে চলি গেলা কি নিজে মনা কৰিছিল কেতিয়া ড্ৰাগছ ট্ৰাগছ নাখাবি নহ'লে মই পুলিচত লাগি দিম।
এই কোৱা কথাখিনি অলপ জটপটে লাগি গেছি ইয়াতে আৰু তবু ইয়াতে ড্ৰাগছটো বিন্দাস চলি থাকে চলি গেলা মাৰি থাকে খাই থাকে আৰু ৰাইজৰ এনে স্পষ্ট অভিযোগৰ পাছতো নীৰৱ জালুকবাৰী আৰক্ষী আৰু জি আৰ পি তদন্তৰ নামত আৰক্ষী আৰু জি আৰ পিৰ গাফিলতিত হতাশ হৈ পৰিছে আকিল আহমেদৰ পৰিয়াল প্ৰশ্ন হয় আৰক্ষীয়ে ন্যায় দিব নোৱাৰিলে পৰিয়ালটোক কোনে দিব ন্যায় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট